নমস্কাৰ। এই মুহূৰ্তত এক বিশেষ খবৰ লৈ আহিছো। আজি বছৰটোৰ প্ৰথমটো বলয়গ্ৰাহ সূৰ্যগ্ৰহণ দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব। সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ 5 ঘণ্টা জুৰি অব্যাহত থাকিব এই সূৰ্যগ্ৰহণ। এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো, সবিশেষ এই সন্দৰ্ভত জনাইছো। আজি বছৰটোৰ প্ৰথমটো বলয়গ্ৰাহ সূৰ্যগ্ৰহণ দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব। সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া সন্ধিয়া 6:41ত অন্ত পৰিব এই সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া। ভাৰতত আংশিকভাৱে দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণ। এই সূৰ্যগ্ৰহণৰ সময়ত কি কি নকৰিব? সূৰ্যগ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলা বাহিৰলৈ ওলোৱাৰ ক্ষেত্ৰত অশুভ বুলি কোৱা হৈছে। লগতে ৰোগী আৰু শিশুৱে খাদ্য গ্ৰহণ কৰিব পাৰিব। মুহূৰ্তত খবৰটো জনাইছো, ৰোগী আৰু শিশুৱে খাদ্য গ্ৰহণ কৰিব পাৰিব গ্ৰহণৰ সময়ছোৱাত। প্ৰায় 5 ঘণ্টা ধৰি চলিব এই সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া। এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো জনাইছো, কিয়নো আজি 2021ৰ প্ৰথমটো বলয়গ্ৰাহ সূৰ্যগ্ৰহণ আৰু কিছু সময় পিছতেই দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া আৰু সন্ধিয়া 6:41ত অন্ত পৰিব এই সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া। আৰু এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে, যিটোকে অতীজৰে পৰা ভাৰতীয় হিন্দু জ্যোতিষ শাস্ত্ৰ অনুসৰি বহু কেতবোৰ কথাও কোৱা হয়, বহু কেতবোৰ নিয়ম ধৰি দিয়া হয়। সূৰ্যগ্ৰহণেই হওক অথবা চন্দ্ৰগ্ৰহণেই হওক, এইবাৰো কোৱা হৈছে গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলা বাহিৰলৈ ওলোৱাটো অশুভ বুলি কোৱা হৈছে, কিয়নো এক মহাজাগতিক ঘটনা সংঘটিত হ'ব এই সময়ছোৱাত। আৰু এই মহাজাগতিক ঘটনাই গৰ্ভৱতী মহিলাৰ স্বাস্থ্যৰ ওপৰত বিৰূপ প্ৰভাৱ পেলোৱা বুলি ধাৰণা কৰা হয়। লগতে যিহেতুকে উল্লেখ কৰা হয় যে গ্ৰহণৰ সময়ছোৱাত খাদ্য গ্ৰহণ কৰিব নালাগে, খাদ্য গ্ৰহণ কৰাটো বিজ্ঞানসন্মতভাৱেও অশুভ বুলি কোৱা হয়, কিন্তু ৰোগী আৰু শিশুৱে খাদ্য গ্ৰহণ কৰিব পাৰিব এই গ্ৰহণৰ সময়ছোৱাত। লগতে মন্দিৰ আৰু মঠ মন্দিৰৰ দুৱাৰ বন্ধ ৰাখিব লাগে বুলি কোৱা হৈছে জ্যোতিষ শাস্ত্ৰ মতে। এই সময়ছোৱাত পূজা অৰ্চনা কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হয় জ্যোতিষ শাস্ত্ৰ অনুসৰি। যিহেতুকে ভাৰতত আংশিকভাৱে দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণ, অকল ভাৰতবৰ্ষই নহয় এছিয়াৰ দেশসমূহত আংশিকভাৱেহে দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া। ইয়াৰ বিপৰীতে ইউৰোপৰ দেশসমূহত, লগতে উত্তৰ আমেৰিকা, দক্ষিণ পশ্চিম আফ্ৰিকা, এণ্টাৰ্কটিকাত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া। এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো পুনৰ এবাৰ জনাইছো। আৰু পুনৰ উল্লেখ কৰিছো গুৰুত্বপূৰ্ণ খবৰটো, কিয়নো 2021ৰ আজি প্ৰথমটো বলয়গ্ৰাহ সূৰ্যগ্ৰহণ আৰু কিছু সময় পিছতেই দুপৰীয়া 1:42ৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া। কিন্তু ভাৰতবৰ্ষত আংশিকভাৱেহে দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া। অকল ভাৰতবৰ্ষই নহয় এছিয়াৰ সকলোকেইখন দেশতে আংশিকভাৱেহে দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া। ইয়াৰ বিপৰীতে ইউৰোপৰ লগতে দক্ষিণ আমেৰিকা, দক্ষিণ পশ্চিম আফ্ৰিকা, এণ্টাৰ্কটিকা আদি দেশসমূহত সম্পূৰ্ণকৈ দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া। সম্পূৰ্ণ 5 ঘণ্টা জুৰি চলিব এই সূৰ্যগ্ৰহণ। আৰু কোৱা হৈছে এই সূৰ্যগ্ৰহণৰ সময়ত যিসকল গৰ্ভৱতী মহিলা আছে তেওঁলোকে বাহিৰলৈ ওলোৱাটো অশুভ বুলি কোৱা হৈছে ভাৰতীয় জ্যোতিষ শাস্ত্ৰ অনুসৰি, কিয়নো এক মহাজাগতিক ঘটনা সংঘটিত হ'ব এই সময়ছোৱাত। আৰু এই মহাজাগতিক ঘটনাই বিৰূপ প্ৰভাৱ পেলোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে গৰ্ভৱতী মহিলাসমূহৰ বাবে। গতিকে এই সময়ছোৱাত গৰ্ভৱতী মহিলাসকলে বাহিৰলৈ ওলোৱাত মানা কৰা হৈছে। লগতে ৰোগী আৰু শিশুসকলে খাদ্য গ্ৰহণ কৰিব পাৰিব বুলি কোৱা হৈছে, যিহেতুকে পূৰ্বৰে পৰা গ্ৰহণৰ সময়ত, সেয়া লাগিলে চন্দ্ৰগ্ৰহণেই হওক, সেয়া লাগিলে সূৰ্যগ্ৰহণেই হওক, এই সময়ছোৱাত খাদ্য গ্ৰহণ কৰাৰ ক্ষেত্ৰত বাধা দিয়া হয়। বিজ্ঞানসন্মতভাৱেও এই সময়ছোৱাত খাদ্য গ্ৰহণ কৰাটো অশুভ বুলি মানা হয়, স্বাস্থ্যসন্মত বুলি ধৰা নহয়। গতিকে যদি ৰোগী আৰু শিশুৱে খাদ্য গ্ৰহণ কৰে তেনেহ'লে এই ক্ষেত্ৰত কোনো বাধা দিয়া হোৱা নাই। লগতে মঠ মন্দিৰৰ দুৱাৰ বন্ধ ৰাখিবলৈ কোৱা হৈছে এই সময়ছোৱাত। পূজা অৰ্চনা কৰাৰ ক্ষেত্ৰত পূজা বিৰত থকাৰ কথা উল্লেখ কৰা হৈছে ভাৰতীয় জ্যোতিষ শাস্ত্ৰ অনুসৰি। আৰু সন্ধিয়া
6:42 অন্ত পৰিব এই সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া আৰু সম্পূৰ্ণ 5 ঘণ্টা জুৰি চলিব এই বলয়গ সূৰ্যগ্ৰহণৰ সম্পূৰ্ণ প্ৰক্ৰিয়া কিন্তু ভাৰতত আংশিকভাৱে দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণৰ প্ৰক্ৰিয়া